আমি বর্তমান এটা খোজ কাঢ়ি আছো কবা পথাৰত দেখিছে আপোনালোকে আৰু এখন হৈছে ওয়াটারলু পথাৰ আৰু হেই যেটা পাছফালে দেখিছে এটা পাহাৰৰ নিচিনা আৰু তাৰ ওপৰত এটা লায়নৰ মূৰ্তি আছে আৰু এইটোৱে হৈছে য'ত যে নেপোলিয়নে যুদ্ধ কৰিছিলে আৰু পৰাস্ত হৈছিলে সেই পইণ্টৰ হৈছে সেইটো পইণ্ট আমি আচলতে ওয়াটারলু এইটো চাবলৈ বুলি অহা নাছিলোঁ আমি আহিছিলোঁ বেলেগ এটা কামত পাহি আৰু এই বিহানৰ মানে ইউনিফৰ্ম ল'ব আছিলে ইয়াতে ইয়াতে আছে দোকান কৰি তাৰপিছত ইউনিফৰ্ম ল'লোঁ আমি লৈ হোৱাৰ পিছতে দেখিলোঁ যে ইয়াৰ পৰা মাত্ৰ তিনি কিলোমিটাৰমান দূৰতে আছে এই মানে মনুমেণ্টটো আৰু আমাৰ যে ফ্ৰেণ্ড তাহাঁতি ইয়ালৈ অহা নাছিলে আমি তো বাৰু আগতে এবাৰ আহিছোঁ আৰু তাৰ ভিডিঅ'টো মই লিংকটো দি দিম আৰু তাত মানে ফুল ডিটেইল ভিডিঅ' আছে এই জেগাডোখৰ বিষয়ে মানে সকলোখিনি কথা আপোনালোকে ভিডিঅ'টো প্লিজ এবাৰ চাই ল'ব আৰু আজি মই ইমান ডিটেইলত নেদেখাওঁ আজি মই মাত্ৰ ভিডি এটা লং ৱাক ল'বলৈ আহিছোঁ নিচিনা হৈছে আৰু ইয়াতে আমি এতিয়া ঘূৰি ফুৰিছোঁ ধুনীয়া বতাহ মাৰিছে ভাল লাগিছে সেইকাৰণে এটা এনেকৈ পাহাৰ নিচিনা বনাই ৰাখিছে আৰু তাতে আছে এটা লায়নৰ মনুমেণ্ট আৰু তাতেই নেপোলিয়ন যিটো যিজন যে ফেমাছ নেপোলিয়ন তেওঁ পৰাস্ত হৈছিলে আৰু এইবোৰ দেখিছেনে ৰঙা ৰঙা গুটি গুটি যে কমলাৰ কালাৰ ৰঙা ৰঙা দেখিছে গুটিবোৰ এইবোৰ কি হয় কওকচোন এইবোৰ হৈছে গোলাপ ফুলৰ গুটি মানে গোলাপ ফুলপাহ যে ফুলি যায় তাৰপাছত মানে তাৰ পিছত এনেকুৱা হৈ যায় ৰঙা ৰঙা গুটি দেখিবলৈ বহুত ধুনীয়া লাগে সেইকাৰণে ভাবিলোঁ দেখাই দিওঁ আপোনালোকক গোলাপৰ গুটি এইখিনি এতিয়ালৈকে তেনেকৈ একেবাৰে পকা হোৱা নাই আৰু এইখিনি চাওকচোন এইখিনিও কালাৰটো বেলেগ এইখিনি মানে একদম ডাৰ্ক পুৰা পাৰ্পল নিচিনা কালাৰখিনি ধুনীয়া লাগিছে আৰু সেইখিনি কি জানো গুটি গুটি লাগি আছে সেইখিনি বহুত ধুনীয়া লাগিছে মৰম লাগিছে আমি মানে কেনেকুৱা এটা ৰাস্তাই গৈ আছোঁ নহয় সৰু এটা লুংলুঙীয়া ৰাস্তা বুলি ক'ব লাগিব এইটো ৰাস্তাত গৈ একচুৱেলি বেছিহে ভাল লাগিছে মানে আৰু সেইফালে যিটো ইয়াৰ মেইন এট্ৰেকশ্যন সেইটো দেখা গৈছে আৰু এইটো এট্ৰেকশ্যনৰ কাৰণে একচুৱেলি এইফালৰ পৰা এইটো এনেকৈ ৰাস্তাৰ পৰা আহি সেই তাতে গাড়ী পাৰ্কিং আছে আৰু সেই যিটো গোল বিল্ডিং দেখিছে আপোনালোকে সেই তাতে টিকেট কৰি আমি ওপৰলৈ তেনেকৈ যাব লাগিব কিন্তু এতিয়া আমি তালৈ যোৱা নাই আমি মাত্ৰ এনেকৈ এইটো ভিউটো এনজয় কৰি গৈ আছোঁ ইয়াত আহি মোৰ বহুত বেছি ভাল লাগে লাষ্ট টাইম আমি যেতিয়া আহিছিলোঁ তেতিয়াতো মানে বতৰটো ক'বই নালাগে যি বৰষুণ আছিলে নহয় আৰু ঠাণ্ডা কিন্তু আজি বহুত ভাল লাগিছে বতৰটো ধুনীয়া কৰিছে একেবাৰে ফৰকাল আৰু বতাহো ধুনীয়া ধুনীয়া মানে না গৰম আছে না ঠাণ্ডা আছে ভাল লাগিছে সেইকাৰণে আহি আৰু এইটোৱে হৈছে সেইটো মাউণ্টেইনটো যিটো মই কৈছিলোঁ যে আপোনালোকক নেপোলিয়নে যুদ্ধত হাৰিছিলে বুলি এইটোৱে হৈছে মাউণ্টেইনটো সেই ওপৰত এটা লায়নৰ মনুমেণ্ট আছে লায়নৰ মূৰ্তি এটা আছে আমি লাষ্ট টাইম গৈছিলোঁ আজি সেইকাৰণে নাযাওঁ আজি আমি বাহিৰৰহে অলপ বিউটিটো এনজয় কৰিম বুলি ভাবিছোঁ ইয়াতে দেখিছে এইফালে চিৰি দি যাব লাগে মানুহবোৰ এনেকৈ গৈ আছে আৰু চিৰি কমচে কম 200টামান আছে চিৰি জানেনে সেইকাৰণে আজি আমি নাযাওঁ আজি আমি বাহিৰৰখিনি ফুৰিম চাওক এইবোৰ খেতি হৈছে সিহঁতে খেতি কৰিছে বাপৰে এইটো কিবা মূলা নিচিনা লাগিছে ইমান যে ডাঙৰ মানে অ' মাই গড এইখিনি গোটেইখিনি মূলা খেতি মূলা নহয় নিচিনা লাগিছে কিন্তু দেখিবলৈ মূলা নিচিনা হয় কিবা কবি হয় নেকি বনাইছিলোঁ বিয়া গম মূলা এইখিনি গোটেইখিনি সেই মূলাৰ খেতি কৰিছে চাওকচোন বাৰু হাই তালৈকে মানে একদম চকুৰে মনালৈকে আৰু সেইফালে এটা হাইৱে সেই তালৈকে গোটেইখিনি অকল মূলা খেতি আৰু ইমান যে ডাঙৰ ডাঙৰ হৈছে বাপৰে সঁচাকৈ আৰু পাতখিনি খালি ইমান বেছি কোমলীয়া লাগিছে এইখিনি শাক খাবলৈ বৰ ভাল লাগিব এইকেইটা চাওক যেন বাৰু বদমাছ কেইটা কেইটা বদমাছ কেইটা কাম চাওকচোন কি কৰি আছে ইয়াতে ইফালে গুচি গ'লগৈ তাতে চাওক মানুহ এজনে খেতি উঠাই আছে এই তাতে সেইজনে ওচৰৰ পৰা নেদেখাওঁ বাৰু তেওঁ বেয়া পাবও পাৰে সেইকাৰণে দূৰৰ পৰা দেখাই দিছোঁ আপোনালোকক আৰু এইফালে ইমান ধুনীয়া একদম ইমান বহল এখন পথাৰ নহয় লাষ্ট টাইম আমি যেতিয়া আহিছিলোঁ এইবোৰ চব খালি হৈ আছিলে একদম খালি কিন্তু এতিয়া মানে এনেকুৱা খেতি দেখি সঁচাকৈ ধুনীয়া লাগিছে সেইটো চাওক ইফালে ইফালে ঘূৰি থাকোঁতে দেখিলোঁ এইটো বাৰু অকণমান জিলিমিলি শাক নিচিনা লগাই নাই নে আমাৰ কাৰণে ফুলটো এনেকুৱাই লাগিছে কিন্তু হয়তো নহয় নাজানো বাৰু খাবলৈ ভয় কিন্তু দেখাতো একেই লাগিছে জিলিমিলি শাকটোৰ নিচিনা নহয় কিজানি আৰু এইখিনি এইখিনি হৈছে ছানফ্লাৱাৰ এইখিনি গোটেইখিনি পেটছটো ছানফ্লাৱাৰ পেটছ ইয়াত বনাই থৈছে
একেবারে কম সময় কারণে হলেও আবেলি এটা ধুনিয়া সময় আজি আহি আমি ওয়াটারলুত এনজয় করলোহি, ভাল লাগিলে, চালোহি সকলোখিনি। এতিয়া বহুত দেরি হল ভিতরলে এন্ট্রিটো বন্ধ করে দিলে, আর আপনাদেরকো দেখালো আমি যেটু কামত ওয়াটারলু আহিছিল ইউনিফর্ম লবলে বলি, সেই কামটো আমার হয়ে গল। আর তারপর ইয়াতে অল্প সময় বহি আমি এটা ঘরলে বলে উভতিম। আর আপনার আজি ভিডিওটি চাই কেনকা লাগিলে মোক জানাবলে নাপাহরিব, লাইক এটা আর কমেন্ট এটা করে দিব, আর নতুন সকলে চ্যানেলটি সাবস্ক্রাইব করে দিব। আজিলে আহিছো, বাই।